আজি মই বনালোঁ ফেমাছ কাশ্মীৰী দম আলু। হেল্ল' এভৰিৱান, নমস্কাৰ হোলোম্বাই। এই নতুন আলুৰ ছিজনতে যদি দম আলু বনাই নাখাওঁ তেতিয়াহ'লে আলু খোৱা একেবাৰে আধৰুৱা। মছলাৰ বাবে লৈছোঁ মই 4 চামুচ দৈ, কেইটামান কাজু, এচামুচ চফ, এচামুচ সৰু চাইজত কাটি লোৱা আদা আৰু একেবাৰে লাষ্টত দিছোঁ ইয়াৰে মেইন ইনগ্ৰিডিয়েণ্টছ কাশ্মীৰী ৰেড চিলি পাউডাৰ। তাৰপিছত এইখিনি মই ধুনীয়াকৈ গ্ৰাইণ্ড কৰি ল'লোঁ মিক্সিত। একে চাইজৰ আলু লৈ লৈছোঁ, মিডিয়াম চাইজৰ। আলুখিনি কুকাৰত দি এটা চিটি লগাই বইল কৰি ল'লোঁ। আলুবোৰৰ বাকলিবোৰ গুচাই ল'লোঁ। কাটা চামুচ এখনেৰে এনেদৰে সানি সানি ল'লোঁ যাতে মছলাবোৰ আলুবোৰৰ ভিতৰলৈ সোমাই যোৱাত সহায় হয়। এতিয়া বইল আলুখিনি মিঠাতেলত ফ্ৰাই কৰি ল'লোঁ। ওপৰেদি অলপ হালধি ছটিয়াই দিছোঁ। এতিয়া আলুখিনি ফ্ৰাই কৰি লোৱা মোৰ হৈ গৈছে। এতিয়া আলু ভজা কেৰাহীটোতে দিলোঁ 2 খিলা তেজপাত, ডালচেনি, ইলাচি, লং, জালুক আৰু কেইটামান জিৰা। আৰু লগতে দিলোঁ হালধি পাউডাৰ, ৰেড চিলি পাউডাৰ, ধনিয়া পাউডাৰ, জিৰা পাউডাৰ। টেষ্টটো কমাই মছলাখিনি ভাজি লোৱাৰ পিছত ইয়াতে মই গ্ৰাইণ্ড কৰি ৰখা গ্ৰেভিৰ মছলাখিনি দি দিলোঁ। ৰেচিপিটো আলুবোৰ বইল নকৰাকৈও ডিপ ফ্ৰাই কৰিও বনাব পাৰি, কিন্তু মই বইল কৰিয়ে বেছি ভাল পাওঁ, সেইকাৰণে বইল কৰি বনাইছোঁ। গ্ৰেভিখিনিত এতিয়া দিলোঁ নিমখ সোৱাদ অনুসৰি। 6 মিনিটমান সময় উৰাই ঘূৰাই লাৰি গ্ৰেভিখিনি ভাজি লোৱাৰ পিছত এয়া মই এড কৰিলোঁ ভাজি ৰখা আলুখিনি। ব্লেণ্ডাৰটোতে পানী লৈ ইয়াতে পানী দি দিছোঁ। ইমান পৰিমাণৰ জোল ৰাখিব বিচাৰে নিজৰ অনুমান মতে পানী দিলেই হ'ল। তাৰপিছত কেঁচা জলকীয়া কাটি লোৱা মই দি দিলোঁ আৰু ঢাকনি লগাই দিলোঁ মই 7 মিনিটমানৰ বাবে। ঢাকনিখন খুলি বেলেঞ্চৰ বাবে দিলোঁ অলপ চেনি। এতিয়া মোৰ কাশ্মীৰী দম আলু হৈ গ'ল ৰেডি। কি ধুনীয়া হৈছে দেখিবলৈ পাইছে। ৰেচিপিটো কেনে পালে জনাবলৈ নাপাহৰিব, লাইক আৰু ফ'ল' কৰি। আজিলৈ আহিছোঁ, বাই বাই।